हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल हेल्थ टिप्स इकबाल। पुनरबार मोर चैनल लई स्वागतम जनाइसु। बंधु बांधवी सकल, आज लिवर और एटा सिरापर विषय आलोचना करिम। आपनलके स्क्रीनत दुनिया कोई देखी आसे लिवोमाइन सिराप, बहुत पुरानी कंपनी, पुरानी औषध है, बहुत व्यूअर्स व्यवहार करिसे, कुने कुने व्यवहार करिसे, प्लीज कमेंट बक्स जनाबो लिवोमाइन सिराप कि असुविधा हमें खाब पार, तार उपकारिता कि, डोज केनेकुआ, किबा साइड इफेक्ट आसे निकि, कम्पानी प्राइस गुटेखिनि मय बितंगभावे आलोचना करिम। आपनालोके स्किप नकराकै आरम्भनिर परा शेषलैके भिडिअटो चाब। मय सदाय हत आरु रियल कथाखिनि लै आहु आरु भाल भाल कम्पानीर रिभिउ दिउ। बन्धु बान्धव सकल, जदि मोर चेनेल सबस्क्राइब करा नाय प्लीज सबस्क्राइब करिब आरु बेल बटन प्रेस करि राखिब। जदि फेसबुक पेजत चाइ आसे प्लीज फलो करिब आरु बंधु बान्धव सकलै शेयर करिब। जदि किबा बुझिबलगिया ताके कमेन्ट बक्सत जनाबो, मय बुझाइ दिम। लिवोमाइन सिराप बहुत पुरानी कम्पानी, भाल कम्पानी, चरक कम्पानी बनाइसे आरु मार्केटत 100 ml हय आरु 200 ml हय। 100 ml औषधर दाम 78 taka अर्थात 78 rupees आरु 200 ml औषधर दाम 120 taka अर्थात 120 rupees। आपनालके निश्चय गम पाइसे जदि डाउन टू लय 200 ml लय 37 taka बेनिफिट हब, लाभ हब। लिवोमाइन सिराप कम्प्लीट आयुर्वेदिक कम्पोजिशन दिया हुए से आरु लिवरर एटा भाल लिवर टनिक बुली कब पारु। लिवोमाइन सिराप एकेबारे 2 बोसोरर परा बिद्धलैके खाब पारिबो। 2 बोसोरर तलत जदि हय लिवोमाइन ड्रप मार्केटत आसे, मय रिभिउ दियासु सिरापर। लिवोमाइन सिराप 2 बोसोरर परा शिशु बिलाकत साधारणते बाहिरत टका खाद्य बस्तु खाब बिचारे, चिप्स, कुरकुरी, बजा पुला, बिस्कुट आदि करि चकलेट, सेबिलाक खोवार फलत केतियाबा लिवरर समस्या हय आरु पेटत बिख करे, पेटत गेस होय जाय, केतियाबा पेटटु फुलि फुलि थाके, केतियाबा एदिन दुदिन पिसे पिसे पायखाना हय अर्थात कुष्ठकाण्ड, कन्स्टिपेशन हय आरु कान्दि थाके। तेनेकुवा कन्डिशनत लिवोमाइन सिराप शिशु खोवाब पारिब, बहुत भाल रिजाल्ट, पायखाना क्लियर हब, खोवार रुचि बाढ़िब, गेस कमिब आरु डाइजेस्ट हब, हजम हब आरु शकत हब, ओजन बाढ़िब। कारण শিশুবিলাকে খাদ্য বস্তু যদি নাখায়, ভিটামিন যুক্ত ফল মূল বেশিকৈ নাখায়, মাছ মাংস নাখায় আৰু বাহিৰত থকা খাদ্য খায়, তেতিয়া স্বাস্থ্যটো লাহে লাহে কমি যাব, বয়স অনুপাতে ওজন নাবাঢ়ে। সেয়ে লিভাৰৰ চিৰাপ খোৱালে খোৱাৰ ৰুচি বাঢ়ি যাব, হজম হব আৰু শৰীৰৰ যি কাৰ্যক্ষমতা দুনিয়াকৈ হব আৰু লাহে লাহে শকত হৈ যাব। ডাঙৰ মানুহে লিভাৰৰ সমস্যা থকাৰ কাৰণে কেতিয়াবা পায়খানা ক্লিয়াৰ নহয়, গেছ অতিৰিক্ত হয়, কিবা খাদ্য বস্তু খালে হজম নহয়, পেট ফুলি থাকে। আৰু যিসকল ব্যক্তিয়ে এলকোহলিক জাতীয় খাদ্য খায় অৰ্থাৎ মদ, ওয়াইন আদি কৰি নিকোটিন জাতীয় খাদ্য খায়, বিড়ি, সিগারেট, সাদা আদি কৰি, সেইবিলাক খোৱাৰ পিছত কেতিয়াবা দেখা যায় লিভাৰত অতিৰিক্ত চৰ্বি হৈ যায়, যিটো এলকোহলিক ফেটি লিভাৰ বুলি কোৱা হয়। আৰু যিসকল ব্যক্তিয়ে বাহিৰত থকা খাদ্য বস্তু খায়, বিজনেছৰ কাৰণে হওক, ব্যৱসায়জনিত কাৰণত, চাকৰিৰ কাৰণে বাহিৰত থকা কিছুমান খাদ্য আছে, তেল জাতীয় খাদ্য, ফেট জাতীয় অৰ্থাৎ চৰ্বিযুক্ত খাদ্য আৰু চাহ, পান, বিড়ি, চিগাৰেট আদি কৰি, সেইবিলাক খোৱাৰ ফলত কেতিয়াবা লিভাৰত অতিৰিক্ত চৰ্বি হোৱাৰ সম্ভাৱনা থাকে বা লিভাৰৰ সমস্যা হোৱাৰ সম্ভাৱনা থাকে। তেনেকুৱা কণ্ডিশ্যন থকা ব্যক্তিসকলৰ পায়খানাৰ সমস্যা, পেটৰ সমস্যা, খোৱাৰ ৰুচি নহয়, ভালকৈ খাব নোৱাৰে, তেনেকুৱা কণ্ডিশ্যনত ডাঙৰ মানুহে লিভাৰৰ চিৰাপ হিচাপে লিভোমাইন চিৰাপ খাব পাৰিব, বহুত ভাল ৰিজাল্ট। আৰু এই চিৰাপটো খোৱাৰ পিছত বিশেষ কোনো চাইড ইফেক্ট দেখা নিদিয়ে, বিশেষ কোনো ক্ষতি নকৰে। মই আগতেও কৈছো আয়ুৰ্বেদিক কম্পজিচনৰ হয় লিভোমাইন চিৰাপ 2 বছৰৰ পৰা 5 বছৰলৈকে 2.5 ml কৈ বা 3 ml কৈ খোৱাৰ পিছে পিছে বা খোৱাৰ আগত দুবাৰ 5 দিন বা 7 দিন বা 10 দিনলৈকে খোৱাব পাৰিব। 5 বছৰৰ পৰা 10 বছৰলৈকে 5 ml কৈ দুবাৰ খোৱাৰ আগত বা খোৱাৰ পিছত 7 দিন বা 10 দিন খোৱাব পাৰিব। 10 বছৰৰ পৰা 20 বছৰলৈকে 6 ml বা 7 ml বা 7.5 ml কৈ দুবাৰ খোৱাৰ আগত বা খোৱাৰ পিছত 10 দিন বা 15 দিন খোৱাব পাৰিব। 20 বছৰৰ পৰা একেবাৰে বৃদ্ধলৈকে 10 ml কৈ দুবাৰ খোৱাৰ আগত বা খোৱাৰ পিছত খোৱাব পাৰিব বা খাব পাৰিব, 1 মাহ 15 দিন আপোনাৰ বেমাৰৰ ওপৰত নিৰ্ভৰ কৰি ড'জটো এজন চিকিৎসকে সাল সলনি কৰিব পাৰে।
আৰু কিমান দিন খাব লাগে এজন চিকিৎসকে নিৰ্ধাৰণ কৰিব নিশ্চয় বুজি পাইছে লিভোমাইন সিৰাপ খোৱাৰ পিছত সাধাৰণ পাৰ্শ্ব প্ৰতিক্ৰিয়া অৰ্থাৎ ছাইড এফেক্ট কেতিয়াবা অভাৰডোজ হোৱাৰ ফলত পায়খানা পাতলা হ'ব পাৰে অৰ্থাৎ ডায়েৰিয়া হ'ব পাৰে বা কেতিয়াবা পেটত বিষ কৰিব পাৰে বমিৰ ভাৱ হ'ব পাৰে যদি এনেকুৱা হয় লিভোমাইন সিৰাপ খোৱা বন্ধ কৰি এজন চিকিৎসকৰ পৰামৰ্শ কৰিব কেতিয়াবা এলাৰ্জি হ'ব পাৰে শৰীৰত খজুৱতি হ'ব পাৰে যদি এনেকুৱা হয় এজন চিকিৎসকৰ পৰামৰ্শ কৰিব লিভোমাইন খোৱাৰ আগতে এজন ফাৰ্মাচিষ্ট বা চিকিৎসকৰ লগত আলোচনা কৰি খাব পাৰিব বা শিশু খুৱাব পাৰিব লিভোমাইন সিৰাপ যিকোনো ফাৰ্মাচীত সহজে পাই যাব অনলাইনত পাই যাব লিভোমাইন সিৰাপৰ ৰিভিউ এইখিনি আশা কৰো আপোনালোকৰ ভিডিঅ' ভাল লাগিছে যদি ভাল লাগে প্লিজ লাইক কৰিব কমেণ্ট কৰিব বন্ধু বান্ধৱসকললৈ শ্বেয়াৰ কৰিব নতুন হয় সাবস্ক্রাইব কৰিব ফেসবুক পেজ হলে ফলো কৰিব আজিৰ ভিডিঅ' ইমানেই সকলো ভালে থাকক ধন্যবাদ।